চন অবিনাশ আজি তৃতীয়টো দিন আজিও নিখোজ হৈ আছে কণমানি অবিনাশ আজিও কণমানি অবিনাশক বিচাৰি অভিযান চলাই থকা হৈছে পুৱা প্ৰায় চাৰে আঠ বজাৰ পৰা এছ ডি আৰ এফ এন ডি আৰ এফে অভিযান চলাইছে পৃথকে পৃথকে অভিযান চলাইছে পিতৃ এনেধৰণেই পিতৃৰ অৱস্থা আমি দেখুৱাইছোঁ চল্লিছ ঘণ্টাৰ পিছতো মহানগৰী নলাত উটি যোৱা অবিনাশ চৰকাৰক উদ্ধাৰত ব্যৰ্থ হৈ পৰিছে এতিয়া জি এম চি তথা প্ৰশাসন এছ ডি আৰ এফ এন ডি আৰ এফে শুকুৰবাৰে নিশা অভিযান সামৰাৰ পিছতো ঘটনাস্থলীতে বাহৰ পাতি উজাগৰি নিশা কটাই পুত্ৰৰ সন্ধানত সময় কটাইছে দুৰ্ভগীয়া পিতৃয়ে প্ৰশাসনৰ লোক তথা উদ্ধাৰকাৰী দল নিশা ঘটনাস্থলীৰ পৰা আঁতৰি যোৱাৰ পিছতো পুনৰ পুত্ৰৰ সন্ধানত নামি পিতৃয়ে অভিযান চলাইছিল নিজাববীয়াকৈ অৱশ্যে স্থানীয় ৰাইজৰ গুজনিৰ পিছত ঘটনাস্থলীতে নিশা বাহৰ পাতে অবিনাশৰ পিতৃ হৰলাল চৰকাৰে পুৱা উদ্ধাৰকাৰী দল অহালৈকে উজাগৰি নিশা কটালে পুত্ৰ শোকত দগ্ধ পিতৃয়ে লগতে পুত্ৰক উদ্ধাৰৰ বাবে মুখ্যমন্ত্ৰীক আহান জনাইছে প্ৰথম দিনাৰ পৰাই প্ৰশাসনৰ উদ্ধাৰ অভিযানত অসন্তুষ্ট কণমানি অবিনাশৰ পৰিয়াল আজি পুৱা ছয় বজাৰ পৰা উদ্ধাৰ অভিযান চলোৱাৰ আশ্বাস দিছিল কিন্তু আঠ বজাৰ পিছতহে ঘটনাস্থলীত উপস্থিত হয় উদ্ধাৰকাৰী দল দুটাকৈ সহায়ত উদ্ধাৰ অভিযানত নামিছে এন ডি আৰ এফ এছ ডি আৰ এফ উদ্ধাৰ অভিযানত নামিছে জি এম চিৰ পোন্ধৰজনীয়া দল পুনৰ একজেবেটৰ সহায়ত আজিও অবিনাশৰ সন্ধানত বামুণী মৈদামত চলাব অভিযান ইপিনে আজি পুৱাই ঘটনাস্থলীত উপস্থিত হৈ চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰে কংগ্ৰেছ নেত্ৰী মীৰাবৰ ঠাকুৰ বুলি কৈছে পোৱাৰ লগে লগে তাক যেতিয়া হাত ধৰি তালত ময়ো পৰি গলো নালাত পৰাৰ লগে লগে মই আৰু তাক সি যেতিয়া পৰি গ'ল মোৰ হাতৰ পৰা সি খোল খাই গ'ল খোল খালে মই আৰু দেখা নাই তিনি চাৰি ফুট দেখা পালোঁ তাৰপিছত তাক মই দেখা পোৱা নাই তাৰ তাৰ লগে লগে মই ভাই ভাই আহি আছো বৰষুণ দি আছিল বৰষুণ দি আছিল পুৰা বৰষুণ দিছিল সেইখিনি তাক অলপ বেয়াও আছিল তাতে চিলিবা ৰাস্তাখিনি অলপ পানী আহিছিল গম নাপায় ইমান কোন কোন আছিল আপোনালোক মই মোৰ ভতিজা আৰু ল'ৰা তাই সেয়াক খুৱাই চোৱাই সেনেকে ধুনীয়াকে লৈ গৈছো আৰু বৰষুণ পৰি আছে এইফালে ৰাস্তাটো জাম আছে সেইফালে গৈছো

আৰু গাঁৱে হোৱা অৱস্থা কেনেকুৱা হব সঁচাই উঠিছে তাৰপিছত এতিয়া হয়তো নিখোজ ৰাতিপুৱাৰ পৰা দেখি আছো বাপেকজনী চানমাৰীলৈ

অত্যন্ত দুৰ্ভাগ্যজনক কথা আমাৰো ল'ৰা ছোৱালী আছে কিন্তু এইটো প্ৰথম ঘটনা নেকি এইটো এইটোতো আজি এনেকুৱা ঘটনা নহয় আগতেও বহুত ঘটনা হৈছে গতিকে মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটা কথা কৈছোঁ আপুংকে গাঁত চাত খান্দি যিবিলাক ব্যৱস্থা কৰে এই লগে লগে তাক আকৌ ৰিপেয়াৰ কৰাৰ ব্যৱস্থাটো নকৰে এইটো অত্যন্ত দুৰ্ভাগ্যজনক কথা এনেকুৱা ক্ষতি হ'ব নালাগে সেইটো কাৰণে সকলোকে এটা কথা আহ্বান কৰিছোঁ যে চৰকাৰৰ ওপৰত ভৰসা কৰি থাকিলে নহ'ব বাৰিষা যদি পানী চানী হয় ঘৰতে আৱদ্ধ থাকি নেখাই হ'লেও ঘৰত আৱদ্ধ থাকিব লাগিব নহ'লেতো এনেকৈ মানুহৰ প্ৰাণ গৈছে লিটিল ফ্লাৱাৰ ছোৱালীজনী যেতিয়া ঢুকাইছিলে তাৰপিছতে আপুনি যদি নাৰেংগীত এজন দাস মই নামটো পাহৰিছো এজন খুব ভাল সফল ডেকা ল'ৰা তেওঁ গাঁতত পৰি ঢুকাইছে তাৰপিছত আজি এই ঘটনাটো হ'ল এনেকুৱা বহু ঘটনা হৈছে মুখ্যমন্ত্ৰীয়ে এটা পলিটিকেল ষ্টাণ্ট কৰে ৰাইজলৈও মোৰ এটা বিনম্ৰভাৱে আহ্বান আছে ৰাইজে আজি চাওক মই আপোনাৰ অকল এই ঘটনাটো এনেকুৱা মাথাউৰি আজি এজন মন্ত্ৰীৰ ভাতৃয়ে বনোৱা শশ কোটি টকীয়া মাথাউৰি আজি ছিঙি গৈছে তাৰপিছত মই ৰাইজকো দেখিছোঁ আকৌ মন্ত্ৰী গ'লে দুজনে গালি ফাৰে দুজনে চেল্ফি উঠে রজা লগত রজাঘরিয়ার্ফি উঠার যদি টেন্ডেন্সি আমি যখন জনপ্রতিনিধি হিসাবে নির্বাচিত করে পঠাও তো রজা নহয় আমাৰ আমার টেক্সর পয়সার কাম করবলে পথাও তারপর বানপানী সাহায্য দিবলে যাওতে রাইজেও কক থকা থাকা অবস্থা সেলফি উঠার টেন্ডেঞ্চি আঁতরা জবাব দিহি কৰিব লাগে যে মাথাউৰি জিঅ' বেগ বা মাথাউৰি কিয় হোৱা নাই এই গাঁতবিলাক কিয় ভালকৈ সম্পূৰ্ণ কৰিব পৰা নাই মেৰামতি কৰিব পৰা নাই এই কথাবিলাকত ৰাইজে পাহৰি ৰাইজে নেতা দেখিলে যেতিয়া চেল্ফি উঠে গতিকে নেতায়ো পাহৰি যায় নেতাৰ দায়িত্ব কি আপুনি ইয়াতে থাকিলে নিশাটো ৰাতি ইয়াতে মই আৰু দাদাই ইয়াতে উদ্ধাৰ কাৰ্য লৈ আপুনি আপুনি সন্তুষ্ট নে যিহেতু কালি জে চি বি লগোৱা হৈছিলে তাৰ চুপাৰ ষ্টাৰ লগোৱা হৈছিলে কিন্তু অবিনাশ নাই অবিনাশ যিমান আজি আশা আপুনি আত্মবিশ্বাসী আজি সফলতা সফলতা হ'ব মোৰ আশা আৰু আপুনি নিজেও নামিছিলে ইয়াত যিহেতু কালিও নামিছিলে গতিকে নিশা নিশা ভাগতো চলাইছিলে নেকি অভিযান নাই শুই আছো প্ৰশাসনৰ আছে প্ৰশাসনৰ লগত আজিও মই সেনেকুৱা ফ্ৰেণ্ডৰ লগত থাকিও আজিও নামিম প্ৰশাসনৰ লগত অপাৰেচনখিনি ক্লিয়াৰ হ'ব লাগিব উত্তৰ নোপোৱালৈকে মোৰ অনুভৱ মই যিখিনি জেগাত পৰিলোঁ তাৰ পৰা তাৰ পৰা এইখিনিলৈ যদি ভালকৈ চোৱা যায় এইখিনিৰ ভিতৰতে আছে আৰু অজয় আছে ফোনযোগে সংযুক্ত হয় অজয় এতিয়ালৈকে অভিযান তাত চলি আছে এক প্ৰকাৰ ঘণ্টা পাৰ হৈ গৈ আছে কিন্তু এতিয়ালৈকে সফল হোৱা নাই আজিও তেনেকুৱা ধৰণেই আছে এতিয়াও তাত চলি আছে পৃথক পৃথককে তেওঁলোকে অভিযান অব্যাহত ৰাখিছে আমাৰ ক'ব লাগিব এছ ডি আৰ এফ এন ডি আৰ এফ বাহিনী যি পৃথক পৃথককে অভিযান চলাইছে সামৰণলৰ অসম আৰক্ষীয়েও বিভিন্ন স্থানত অভিযান চলাইছে তেওঁলোকে নিজৰ নলাদ নামিছে আৰু সামৰণলৰ যি জি এম চিৰ লোক আছে সেই জি এম চিৰ লোকসকলেও বিভিন্ন স্থানত অভিযান চলাইছে কিন্তু যোৱাকালিৰ ভাগত যি দেখা গৈছিল যে এটা এটা স্থানতে দিনৰ ভাগত যদিও তেওঁলোকে নলানলৈ অভিযান চলাইছিল কিন্তু বিয়লিৰ ভাগত তেওঁলোকে এটা স্থানতে অভিযান চলাইছিল কিন্তু আজি পুৱা যদিও পলমকে তেওঁলোকে অভিযান আৰম্ভ কৰিছিল কিন্তু আজি পুৱা তেওঁলোকে বিভিন্ন স্থান সাম্ভাব্য বিভিন্ন স্থানত পৃথক পৃথক অভিযান চলাইছে আৰু এই মুহূৰ্তত এটা কথা কব লাগিব যি স্থানত দুৰ্ঘটনা সংঘটিত হৈছিল সেই স্থানৰ পৰা যোৱাকালি যি স্থানত যি এপাক কেন্দেল উদ্ধাৰ হৈছিল সেই কন্যানি

অ ধন্যবাদ জনাইছো আপোনাক আৰু আমি আকৌ এবাৰ কৈছো এপাত চেণ্ডেল উদ্ধাৰ হৈছে অবিনাশৰ এপাত চেণ্ডেল উদ্ধাৰ হৈছে আৰু অনুমান কৰা হৈছে তাৰ পৰা আৰু হয়তো কিছু দূৰতে অবিনাশক পোৱা যাব বুলি আৰু পিতৃও সেই কথা উল্লেখ কৰিছে যিমান য'ত তেওঁ পৰিছিল পুত্ৰ য'ত পৰিছিল তাৰ পৰা বৰ বিশেষ এটা দূৰত হয়তো নহয় তাৰ ভিতৰতে পুত্ৰক পোৱা যাব বুলি তেওঁ এটা আশা প্ৰকাশ কৰিছে এই মুহূৰ্তত পোনপটীয়াকৈ সংযুক্ত হৈছো হীৰাক হিৰক আছে আমাৰ সৈতে হীৰক সেই স্থানতে আছে হিৰক আপোনাৰ ওচৰলৈ আহিছো হয় ইতিমধ্যে উদ্ধাৰ কাৰ্য চলি আছে আৰু পুৱাৰ ভাগৰ পৰা আজি যিহেতু ন বজাৰ পৰা এন ডি আৰ এছ ডি আইৰ বাহিনীৰ লগ লোক লগতে জি এম চি যিসকল লোক আছে সেই লোকসকলে উদ্ধাৰ কাৰ্য চলাই আছে আৰু যি স্থানত আচলতে ঘটনাটো সংঘটিত হৈছিলে সেই স্থানৰ পৰা আচলতে যি য'ত নলা আছে আচলতে চানমাৰীলৈকে এই নলাটো সংলগ্ন হৈ আছে আৰু চানমাৰীলৈকে যিহেতু অভিযান চলি আছে এই মুহূৰ্তত মিলনপুৰত উপস্থিত আছোঁ আৰু মিলনপুৰৰ এটা নলাত যিটো এই মুহূৰ্তত দেখিছে যি আৰক্ষী লোক সেই আৰক্ষী লোকে ইতিমধ্যে আৰক্ষী লোকে সহযোগ কৰিছে লগতে জি এম চি আৰু এন ডি আৰ বাহিনীয়ে ইতিমধ্যে অভিযান চলাই আছে আৰু এই মুহূৰ্তত জানিব অভিনাশৰ কালি এপাত চেণ্ডেলত কথা জানিব পৰা গৈছে আৰু এই নলাটোত আচলতে এই স্থানতেই সেই চেণ্ডেলটো লাভ কৰি চেণ্ডেল পাত লাভ কৰিছিলে আৰু তাৰে পিছতে এই অভিযান জোৰদাৰ গতিত চলোৱা দেখিবলৈ পোৱা গৈছে উদ্ধাৰ কৰা হৈছে আৰু তাৰ পৰা কিমান দূৰত আন পাত চেণ্ডেল উদ্ধাৰ কৰা হৈছে নিশ্চয়কৈ যিটো এপাত চেণ্ডেল যি স্থানত আছিলে সেয়া গভমেণ্ট পেছৰ ওচৰত পেছত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলে কালি ঠিক একেদৰে আন আনপাত যি চেণ্ডেল সেই চেণ্ডেল তাৰ পৰা দুই কিলোমিটাৰ নিলগত নিলগত ইতিমধ্যে লাভ কৰিবলৈ সক্ষম হৈছে আৰু এই মুহূৰ্তত দেখিছে সেয়া তাৰ আমি পৰিৱেশ দেখাই আছোঁ মিলনপুৰৰ যি মিলন নগৰ যি যি ক্লাব আছে সেই ক্লাবৰ ওচৰতেই এই দ্বিতীয়বাৰ চেণ্ডেল চেণ্ডেল লাভ কৰিবলৈ সক্ষম হৈছে আৰু ক'ব বিচাৰিম যে যি এন ডি আৰ এফ আৰু এছ ডি আৰ এফৰ লগতে আৰক্ষীয়ে সহযোগ কৰিছে চানমাৰী আৰক্ষীয়ে সহযোগ কৰিছে আৰু তেওঁলোকে বিভিন্ন স্থানত এই অভিযান অব্যাহত ৰাখিছে কাৰণ যি বী ধাৰ আছিলে বা যি কব বিচাৰিম যে যি পানী আছিলে সেই পানী সুত বিভিন্ন স্থানলৈ বৈ গৈছিল আৰু এয়া হৈছে এই নলাটো হৈছে আন তাত যি যি স্থানত আচলতে ঘটনা সংঘটিত হৈছিলে সেই স্থানৰ একে সংলগ্ন নলা আৰু এই নলাত আচলতে অবিনাশক উদ্ধাৰ কৰাৰ বাবে আপ্ৰাণ চেষ্টা চলোৱা দেখিবলৈ পোৱা গৈছে নে আজিহে আৰম্ভ কৰিছে কালি এই নলাটোলৈ যোৱা নাছিলে যোৱা নাছিলে যিহেতু আজি এই নলাটোত যিহেতু উদ্ধাৰ কাৰ্য ইতিমধ্যে ইতিমধ্যে চলাই আছে আপ্ৰাণ চেষ্টা চলাই আছে আৰু আজি যিহেতু জি এম চিৰ যি লোকসকল আছিলে বা যিটো দল আছিলে সেই দলে দলৰ যি শীৰ্ষ বিষয়া আছিল তেওঁলোকে কৈছিল যে আজি জোৰদাৰ গতিত অভিযান চলিব অৰ্থাৎ কালি নিশা চাৰে এঘাৰটা বজালৈকে অভিযান চলিছিলে কিন্তু নিশা হোৱাৰ লগে লগে সম্ভৱপৰ হোৱা নাছিলে কিন্তু আজি তেওঁলোকে বিভিন্ন স্থানত অভিযান চলাব আৰু সেই অনুসৰি তেওঁলোকৰ টীম যি টিম আছিলে জি এম চি টিমে হওক বা এন ডি আই বা এছ ডি আই বাহিনীৰ যিসকল যিসমূহ টীম আছিলে সেই টীমৰ সংখ্যা টিমৰ লোকৰ সংখ্যা বৃদ্ধি কৰিছে আৰু বৃদ্ধি কৰাৰ ফলত দেখিব পোৱা গৈছে যে নলাটো আচলতে যিটো সংলগ্ন যিটো বামুণী মৈদামৰ জ্যোতি নগৰৰ পৰা যিটো চানমাৰীলৈকে সংলগ্ন হৈ আছে নলাটো আৰু সেই চানমাৰীলৈকে সংলগ্ন হৈ থকা নলাটোত বিভিন্ন স্থানত বিভিন্ন জ্যোতি নগৰৰ পৰা যিটো নলা সংলগ্ন হৈ আছে সেই নলাটো ক'লৈকে সংলগ্ন হৈ আছে আৰু যিমান দূৰলৈকে সংলগ্ন হৈ আছে সেইসমূহ স্থানত কালিয়ে কিয় চোৱা নহলে সেই কথাটো কালিৰ দিনটোতো কোৱা হৈছিলে আজি ভাগে ভাগে ভাগ কৰি দিয়া হৈছে এন ডি আৰ এফ এছ ডি আৰ এফ বা জি এম চি কালিও তেনেধৰণে ভাগ কৰি দিয়া হলে নিশ্চয়কৈ কালি যদি ভাগ কৰি দিয়াহেঁতেন কিন্তু এই আচলতে অবিনাশক উদ্ধাৰ কৰিবলৈ সক্ষম হ'লহেঁতেন কিন্তু কালি যি বিভাগে তৎপৰতা দেখিবলৈ পোৱা নাযোৱা যোৱা নাছিলে কিন্তু আজি বিশেষকৈ যিকেইটা বিভাগ আছে এছ ডি আইফ এন ডি আৰ এফৰ লগতে আৰক্ষী বিভাগে কিন্তু তৎপৰতা অধিক হোৱা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত দেখিছে পুনৰ দেখাবলৈ চেষ্টা কৰিম তেওঁলোকে তেওঁলোকে লাঠি বা যিকোনো সামগ্ৰীয়ে তললৈকে খুচি চাইছে যাতে এই অঞ্চলবোৰ হৈছে বা এইবোৰ যিটো নলা আছে বালিময় এটা নলা কাৰণ ইয়াত বালিৰ পৰিমাণ প্ৰচুৰ হোৱা দেখিবলৈ পোৱা যায় হয়তো বালি তলত থকা থকাৰ থকাৰ সম্ভাৱনা আছে এনেধৰণৰ তেওঁলোকে সন্দেহ উপজিছে আৰু সন্দেহ উপজাৰ লগে লগে জি এম চি যিসকল কৰ্মী আছে লগতে এন ডি এফ এছ ডি এফৰ যিসকল কৰ্মী আছে সেই কৰ্মীসকলে কিন্তু এই মুহূৰ্তত তেনেদৰে অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে লগতে যি স্থানত এই ঘটনাটো সংঘটিত হৈছিলে কালী মন্দিৰৰ জ্যোতিকুছি কালী মন্দিৰৰ সেই কালী মন্দিৰৰ অঞ্চলতো অঞ্চলতো যিহেতু আৰক্ষী চানমাৰি আৰক্ষী দলটোৱে চাইছে যে যদি সম্ভৱতঃ যদি তাতে যদি বালি তলত যদি আছে তেন্তে সেই কথাও চোৱা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত দেখিছে আপুনি ইয়াত যি মিলন নগৰ অঞ্চলটোৱে সেই অঞ্চলটোত ইতিমধ্যে অভিযান অভিযান চলি আছে এন ডি আৰ এফ এছ ডি এফে আৰক্ষীয়ে অভিযান চলাই আছে জি এম চি কৰ্মীসকল আজি বিছজনৰ পোন্ধৰৰ পৰা বিছজনৰ অধিক কৰ্মী মোতায়ন নিয়োগ কৰা হৈছে যাতে যাতে অবিনাশক উদ্ধাৰ কৰিব পাৰে আৰু সেই এনেদৰে দেখিব পোৱা গৈছে যে বিভিন্ন স্থানত এনেদৰে অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে আৰু সতীৰ্থ যিহেতু অজয় আছে অজয়ৰ সৈতে আমি কথা পাতিম আজি জোৰদাৰ গতিত কিন্তু অভিযান চলাই চলাইছে যি এন ডি আৰ এফ এছ ডি এফে হওক বা আৰক্ষী বিভাগে শুনিচকে বাপৰি আমি যোৱা কালিৰ পৰা যি যোৱা পৰহি নিশা যি দুৰ্ঘটনা সংঘটিত হৈছিল তাৰপিছত আমি যোৱাকালি পুৱাৰে পৰা এই বাতৰি নিয়ন্ত্ৰণ ভাবে নিযুক্তি সন্দৰ্ভত দৰ্শকসকলক দেখুৱাই গৈছিলো আৰু যোৱাকালি আমি বাৰম্বাৰ কৈছিলো যে প্ৰশাসনে যি ধৰণে অভিযান চলাব লাগে সেই অভিযান তেওঁলোকে চলোৱা নাছিল আৰু বিয়লিৰ ভাগত তেওঁলোকৰ অভিযান তীৱত হৈছিল কিয় নকব লাগিব বিয়লিৰ ভাগত তেওঁলোকে চাৰিখনকৈ চুপাৰ চাকাৰ আনিছিল আন্ধাৰ হৈছিল আৰু এনেও সাধাৰণতে কোৱা হয় যে এছ ডি আৰ এফ এন ডি আৰ এফে আন্ধাৰ হোৱাৰ পিছত তেওঁলোকে কি অভিযান চলাব তেওঁলোকে দিনৰ ভাগত কালিৰ দিনত ইমান বৰষুণো নাছিলে কালি দিনত আজি যিখিনি পৰিকল্পনা কৰা হল আজি যিধৰণে আগবঢ়া হ'লহে কালিৰ দিনটোত কিয় বিফল হ'ল কালি কিয় তেনেধৰণে তেওঁলোকে তৎপৰ তৎপৰতা নেদেখুৱালে কালি মাথো কেইজনমান লোক মিলি তাত আনকি পিতৃয়ে মিলি তাত অভিযান চলালে গতিকে কালি দিনৰ ভাগত বৰষুণ নাছিল ইমান নাছিলে বৰষুণে নাছিলে গতিকে কালি দিনৰ ভাগতো সম্ভৱ হ'লহেঁতেন আজি যিধৰণে কৰা হৈছে নে চেণ্ডেল পাত উদ্ধাৰ পিছতহে তেওঁলোকে ভাবিছে যে এনেকুৱা হ'ব পাৰে বা তেনেকুৱা হ'ব পাৰে নহয় নিশ্চয়কৈ বাকৰিব সেই কথাই ক'ব ওলাইছিলোঁ যে যোৱাকালি বিয়লিৰ ভাগত তেওঁলোকে যেনেকুৱা ধৰণৰ যুদ্ধকালীন প্ৰস্তুতিৰে তেওঁলোকে অভিযান চলাইছিল সেই অভিযান যদি যোৱাকালি দিনৰ ভাগত তেওঁলোকে চলালে হয় বা আজি পুৱাৰ ভাগত কিন্তু সেনেকুৱা পুৱাৰ ভাগত যি যেতিয়া তেওঁলোকে কৈছিল যে ছয় বা সাত বজাত তেওঁলোকে অভিযান আৰম্ভ কৰিব কিন্তু তেওঁলোকে অভিযান প্ৰায় নমান বজালৈকে আৰম্ভ কৰিব পৰা নাছিল ন বজাৰ পিছত তেওঁলোকে অভিযান আৰম্ভ কৰিছিল আৰু এতিয়া যিমানে সময় বাগৰিছে তেওঁলোকৰ অভিযান তীৱতৰ হোৱা বুলি ক'ব লাগিব আৰু যোৱাকালি এটা স্থানতে তেওঁলোকে অভিযান চলাইছিল কিন্তু আজি মই ইতিমধ্যে জনাইছোঁ আজি পৃথকে পৃথকে তেওঁলোকে বিভিন্ন স্থানত সাম্ভাব্য বিভিন্ন স্থানত তেওঁলোকে অভিযান চলাইছে এছ ডি আৰ এফ দল অন্যতা স্থানত জি এম চি লোক অন্যতম স্থানত সামৰ দল অসমৰো কেইটা স্থানত আৰু এন ডি আৰ এফ বাহিনী অন্য স্থানত আৰু কৈছোৱেই যে এন ডি আৰ এফ যি লোক আহি উপস্থিত আছে তেওঁলোকে দুটাকৈ স্নিফাৰ দল ডগো লৈ আহিছে আৰু স্নিফাৰ ডগৰ লগত তেওঁলোকে সামৰ দলকে অভিযান চলাইছিল কিন্তু যদিহে কালি দিনৰ ভাগত তেওঁলোকে এনেকুৱা ধৰণৰ তীব্ৰতৰ অভিযান চলালে হয়তো এটা ভাল খবৰ সকলোৱে লাভ কৰিব পাৰিলে হয় আৰু হয়তো আশা কৰা গৈছে আজিৰ দিনটোত এটা ভাল খবৰ পাব তাৰ মাজত এটা কথা উল্লেখ কৰিব লাগিব যিহেতুকে যোৱাকালি নিশাৰ ভাগত আমি পিতৃৰ ভাষ্য সংগ্ৰহ কৰিছিলোঁ পিতৃয়ে বাৰম্বাৰ কৈছিল যে প্ৰশাসনে যি হিচাপে অভিযান চলাইছিল সেই অভিযানত তেওঁ কিন্তু মুঠে সন্তুষ্ট নহয় গতিকে তেওঁ মুখ্যমন্ত্ৰীৰ হস্তক্ষেপৰ দাবী কৰিছিল বা মুখ্যমন্ত্ৰী সমগ্ৰ ঘটনাৰ তদন্ত চাবৰ কাৰণে তেওঁ দাবী কৰিছিল আৰু পিতৃ কৈছিল যে যেতিয়ালৈকে তেওঁৰ পুত্ৰ উদ্ধাৰ নহয় তেতিয়ালৈকে তেওঁ সেই স্থানতে থাকিব আৰু উৰতে নিশা থাকিল আৰু ইয়াতে দেখা পোৱা গৈছে যে যি স্থানত আৰক্ষী অভিযান চলাই আছিল বিভিন্ন লোক ইয়াতে উপস্থিত হৈছে সকলোৰে এটাই আশা যে যি কণমানিটি সেই কণমানিটিৰ কিবা সন্ধান পায় নেকি কিবা সম্ভেদ পায় নেকি আৰু এটা ভাল খবৰ বুলি ক'ব লাগিব যিহেতুকে আটাইকেইটা দলে ইয়াতে অভিযান চলাইছে তেওঁলোকে বিভিন্ন স্থানত অভিযান চলাইছে কিছু লোক আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম দাদা আজি অভিযান তীৱতৰ হৈছে যোৱাকালিতকে কি কৰিব আৰু উদ্ধাৰ হৈছে বাকি কি হয় এতিয়া আৰু এতিয়ালৈতো কোনো কব নোৱাৰে ক'ত পাই কি নাপায় নে কিবা অনুমান একদম নোৱাৰে কৰিব এইফালে নালাটো ডাঙৰ সেইফালে সৰু ক'ত বা ৰখি গৈছে হয় নিশ্চয়কৈ পাপৰি যিহেতুকে যোৱাকালি যি যি পিতৃ আছিল সেই পিতৃয়ে কিন্তু কৈছিল যে তেওঁৰ যি অভিযান সেই অভিযানত তেওঁ অসন্তুষ্ট গতিকে যি স্থানত দুৰ্ঘটনা সংঘটিত হৈছিল সেই স্থানৰ পৰা যি স্থানলৈকে নলাটো ওলাই যাব পাৰে বা সম্ভৱ ঘৰলৈকে ঘৰলৈকে তেওঁ অভিযান চলাব দিছিল কিয়নো তেওঁৰ পিতৃৰ এটা দুখ আছিল যে পুত্ৰ তেওঁৰ হাতৰ কাষত থাকি কিনেও কিয়নো মৃত্যু যি যি স্থানত তেওঁ দুৰ্ঘটনা সংঘটিত হৈছিল যি স্থানত তাৎপুত নোহোৱা হৈছিল তেতিয়াও তেওঁ কিন্তু পিতৃক মাত দিছিল আৰু তাৰপিছতে পিতৃৰ পৰা হাত পিতৃৰ হাতৰ পৰা কিছু দূৰ আঁতৰি গৈছিল তাতে পিছতে সন্ধানহী হৈ পৰিছিল আৰু যিহেতুকে আজি তিনি নম্বৰ দিন বুলি ক'ব লাগিব অভিযান চলাই আছে কিন্তু এই মুহূৰ্তলৈকে অভিযান যদিও চলাই আছে কোনো ধৰণৰ তেওঁলোকে ভাল খবৰ দিব পৰা নাই বা কোনো ধৰণৰ উদ্ধাৰ কৰিব পৰা নাই সেয়াও এটা ডাঙৰ কথা কিন্তু যদিও জনাইছোঁ যে পৃথক পৃথক অভিযান চলাইছে কিমান দূৰ অভিযান চলাব বা কিমান দূৰলৈকে তেওঁলোকে যাব পাৰিব সেয়াহে

ৰাতিপুৱাৰ ভাগৰ পৰা আপুনি সেই স্থানত আছে আপুনি প্ৰত্যক্ষত ৰখিবলৈ ক'বলৈ মানে সেই স্থানত আপোনালোকে অভিযানো চাই আছে ৰাতিপুৱাৰ ভাগৰ পৰা আপোনাক দেখিছোঁ আজি হিচাপত তেওঁলোকে অভিযান চলাই আছে আপোনালোকে স্থানীয় নাগৰিক হিচাপে বা নাগৰিক হিচাপে আপোনালোকে সুখিনিয়ে গোটেইখিনি বস্তু বা ঠিকে চলি আছে নেকি হয় আমি যিখিনি দেখি আছো বৰ্তমানলৈকে তেওঁলোকে পুৰা মানে নিজৰ দেহা বল বাহুবল লগাই কিনে কামখিনি কৰি আছে তো ছাকচেছ হোৱাৰ পৰা নাই ভগৱানৰ কৃপা তাই কিছু সময়ৰ পিছত হয়তো কিছু পৰৱৰ্তী সময়ত হয়তো এইটো আমাৰ উদ্ধাৰ অভিযানটোত মানে সম্পূৰ্ণভাৱে উপনীত হ'ব আজি যেনেকৈ মেনুৱেলি কৰি কৰি গৈ আছে এন ডি এন ডি আৰ এফ বি আৰু লগতে প্ৰশাসন বিষয়া আৰু তেওঁলোকৰ পিতৃ সম্পূৰ্ণৰূপে তেওঁলোকে জড়িত আছে এতিয়া যেনেকৈ অভিযান চলাই আছে নিশ্চয় কিবা এটা ছাকচেছ হোৱাৰ এটা আশাত থকা বুলি ভাবোঁ সেইখিনিয়ে মোৰ মন্তব্য আমাৰ ইচ্ছা যাতে পায় ভগৱানক সেইটো খাতি আছোঁ যাতে পাই যায় হাজাৰে হওক কেঁচুৱা হয় নিশ্চয় পাপৰি যিহেতুকে সময় বাগৰি গৈছে এতিয়াও বহু সময় বাগৰি গ'ল গতিকে সকলোৰে এটাই আশা যে সুকলমে অভিযান যি অভিযান সেই অভিযানৰ এটা ভাল ফলাফল অতি সোনকালে সকলোৱে পাক সেই সকলোৰে আশা পাপৰি ঠিক আছে অঁ ধন্যবাদ জনাম আপোনাক হিৰক আছে হিৰকো ধন্যবাদ জনাইছোঁ আমি আকৌ কৈছোঁ যে ঘটনাস্থলীত অভিযান চলি আছে সেই স্থানৰ পৰা বহুত দূৰলৈকে এতিয়া মিলনপুৰলৈকে অভিযান চলিছে আৰু যিহেতু কালিৰ দিনটোতো অতি কষ্টসাধ্য এক অভিযান চলোৱা হৈছিল চুপচৰকাৰো সন্ধিয়াৰ ভাগত অনা হৈছিলে সন্ধিয়াৰ ভাগত অভিযান চলোৱা হৈছে দুপাত চেণ্ডেল এতিয়ালৈকে উদ্ধাৰ হৈছে এপাত য'ত উদ্ধাৰ হৈছে তাৰ পৰা দুই তিনি কিলোমিটাৰ দূৰত আঠপাত চেণ্ডেল উদ্ধাৰ হৈছে আৰু সেইমৰ্মে আজিৰ দিনটো অন্য ঠাইতো অভিযান চলাই থকা হৈছে কিন্তু লাগে কোনো খবর অহা নাই খবর আৰু আছে সময়